নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মই ষ্টুডিঅত অখিম কুমাৰ বৰা ইতিমধ্যে আমি সকলোৱে আলোচনা কৰি আছো যে জি পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈ আছে সেই বিধানসভা কেইখনৰ ফলাফলে সেই বিধানসভা নিৰ্বাচনৰ ফলাফলে 2024 চনৰ লোকসভা নিৰ্বাচনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাব এনডিএ কেনেকুৱা সফলতা লাভ কৰিব ইণ্ডিয়াই কেনেকুৱা সফলতা লাভ কৰিব এই গোটেই বিষয়বোৰ যোৱা বিগত কিছুদিনে চৰ্চাত আছে কাৰণ 2024 চনৰ যি লোকসভা নিৰ্বাচন হ'ব সেই লোকসভা নিৰ্বাচনৰ ছেমিফাইনেল হিচাপে অভিহিত কৰা হৈছে এই চাৰিখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন এই চাৰি ৰাজ্যৰ বিধানসভা নিৰ্বাচন ইতিমধ্যে অব্যাহত আছে আজি মধ্যপ্ৰদেশত নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু মধ্যপ্ৰদেশ ভাৰতৰ ৰাজনীতিৰ এখন গুৰুত্বপূৰ্ণ ৰাজ্য একেদৰে ছত্তীশগড়ত আজি দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈ আছে এই মুহূৰ্তলৈকে 30-35% ভোটাৰে ভোটদান সাব্যস্ত কৰিছে ইয়াৰ উপৰিও মিজোৰামত নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে তেলেংগানাত নিৰ্বাচন হ'ল তাৰোপৰিও ৰাজস্থানত নিৰ্বাচন অনুষ্ঠিত হ'ব গতিকে দেখা গৈছে যে যিহেতু এই পাঁচ ৰাজ্যৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ ৰাজ্যকেইখন হৈছে ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড় এই তিনিখন ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰ কৰিছে 2024 চনৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ ফলাফল কেনেকুৱা হ'ব বিজেপিৰ ফলাফল কেনেকুৱা হ'ব কাৰণ ছত্তীশগড় ৰাজস্থান আৰু মধ্যপ্ৰদেশ এই তিনিখন ৰাজ্যতেই মুখামুখি প্ৰতিদ্বন্দ্বিতা হৈছে কংগ্ৰেছ আৰু বিজেপিৰ মাজত তাত তৃতীয় শক্তি বা তৃতীয় পক্ষ বুলি তেনেকুৱা বিশেষ কোনো নাই যদিও দুই এটা সৰু সৰু ৰাজনৈতিক দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে তথাপিও কিন্তু তাত শক্তিশালী আঞ্চলিক দলৰ অৱস্থিতি দেখা নাযায় গতিকে তাত এই তিনিখন ৰাজ্যত কংগ্ৰেছ আৰু বিজেপিয়ে প্ৰধান প্ৰতিদ্বন্দ্বী আৰু তেওঁলোকৰ মাজতেই প্ৰকৃত যুঁজখন হ'ব স্বাভাৱিকতে আজি মধ্যপ্ৰদেশৰ যি নিৰ্বাচন অনুষ্ঠিত মধ্যপ্ৰদেশৰ 230খন বিধানসভা নিৰ্বাচনত আজি এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে ভোটগ্ৰহণ চলি আছে এই মুহূৰ্তলৈকে শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ অনুষ্ঠিত হৈ আছে কিন্তু 230জনীয়া বিধানসভা আসন লাভ কৰি চৰকাৰ গঠন কৰাটো বা একক সংখ্যাগরিষ্ঠতা লাভ কৰাটো বিজেপি আৰু কংগ্ৰেছৰ বাবে তাত আটাইতকৈ প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে কাৰণ মধ্যপ্ৰদেশত দুয়োটা দলে শক্তিশালী অৱস্থানত আছে যদিও 2018 চনৰ বিধানসভা নিৰ্বাচনত 2018 চনৰ মধ্যপ্ৰদেশৰ নিৰ্বাচনত কংগ্ৰেছে 214খন আসন লাভ কৰি চৰকাৰ গঠনৰ পথ প্ৰশস্ত কৰিছে যদিও একক সংখ্যাগরিষ্ঠতা লাভ কৰা নাছিল তথাপিও কিন্তু কংগ্ৰেছে তাত চৰকাৰ গঠন কৰিছিল কমলনাথৰ নেতৃত্বত কমলনাথ মুখ্যমন্ত্ৰী হৈছিল কমলনাথৰ নেতৃত্বত তাত কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত কংগ্ৰেছত হোৱা বিভাজন বা কংগ্ৰেছৰ যিটো খহনীয়া হ'ল জ্যোতিৰাদিত্য সিন্ধিয়াৰ নেতৃত্বত একাংশই বিজেপিত যোগদান কৰাৰ পিছত আচলতে তাত কমলনাথ চৰকাৰ পতন ঘটিছিল পুনৰ তাত বিজেপিয়ে চৰকাৰ গঠন কৰিছিল মধ্যপ্ৰদেশত আৰু সেই নেতৃত্ব গ্ৰহণ কৰিছে শিৱৰাজ সিং চৌহানে বিজেপিৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে বিগত 5 বছৰ ধৰি মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিলে যদিও সেইকণ সময়ত বিতৰ্ক সৃষ্টি হৈছিল যে বিজেপিয়ে বিধায়ক কিনা বেচাৰে মধ্যপ্ৰদেশ চৰকাৰ পতন ঘটালে কমলনাথ চৰকাৰ পতন ঘটালে কিন্তু এইবাৰ যিটো দেখা গৈছে যে এইবাৰ মধ্যপ্ৰদেশত বিজেপিয়ে নিজৰ মধ্যপ্ৰদেশ বিজেপিয়ে নিজে ৰাখিব পাৰিবনে নাই নে কংগ্ৰেছৰ হাতলৈ আকৌ মধ্যপ্ৰদেশ যাব নেকি কাৰণ কমলনাথৰ নেতৃত্বত যোৱাবাৰ চৰকাৰখন ভাগি গ'ল যদিও পৰৱৰ্তী পৰ্যায়ত কিন্তু যি বিজেপি বিৰোধী ঢৌ এটা বৈ আছিল বা বিজেপিৰ বিৰুদ্ধে যি তাত এটা আৱাজ আছে ৰাইজৰ মাজত ভোটাৰৰ মাজত সেইবাবে বহু সংস্থা বা বহুত নিউজ চেনেল হওক বহুত স্বাধীন সংস্থাই অপিনিয়ন পোল কৰিছিল বা বিভিন্ন সমীক্ষা প্ৰকাশ কৰিছে তাত এইবাৰ বিজেপিয়ে চৰকাৰ কৰিব নোৱাৰে কংগ্ৰেছে চৰকাৰ কৰিব পৰাৰ সম্ভাৱনা আছে গতিকে বহুকেইটা সমীক্ষাত এই তথ্য পোহৰাইছে যদিও সেই ৰিজাল্ট বা সেই ফলাফল পাবলৈ আমি 3 ডিচেম্বৰলৈ অপেক্ষা কৰিব লাগে কাৰণ 3 ডিচেম্বৰত 5ওখন ৰাজ্যৰ ভোটগণনা হ'ব আৰু সেইদিনাই স্পষ্ট হ'ব আচলতে মধ্যপ্ৰদেশ কাৰ হাতত থাকিব দেখা গৈছে যে এইবাৰ মধ্যপ্ৰদেশৰ নিৰ্বাচনত বিজেপিয়ে 100গৰাকী বিধায়কক প্ৰাৰ্থিত্ব দিছে আৰু বহু বিধায়কক তাক প্ৰাৰ্থিত্ব বা বঞ্চিত কৰিছে আৰু নতুন বহু মুখক তাত বিধায়ক হিচাপে আগবঢ়াই দিছে বা তেওঁলোকক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে একেদৰে কংগ্ৰেছেও বৰ্তমানৰ বহু বিধায়কৰ টিকট দিয়া নাই বহু বিধায়কক টিকট দিয়া নাই নতুন মুখ বা নতুন নেতাক তাত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে স্বাভাৱিকতে মধ্যপ্ৰদেশৰ এইবাৰ নিৰ্বাচনী যুঁজ চকুত লগা হৈছে আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ কথা যে মধ্যপ্ৰদেশত বিজেপিয়ে যদি ভাল ফলাফল লাভ কৰে তেনেহ'লে সেয়া লোকসভা 2024 চনৰ নিৰ্বাচনত প্ৰভাৱ পৰিব কাৰণ মধ্যপ্ৰদেশৰ যিসকল সাংসদ সেইসকলে চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত দিল্লীত কেন্দ্ৰীয় চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে একেদৰে উত্তৰ প্ৰদেশেই হওক বা পশ্চিমবংগই হওক বা বিহাৰেই হওক এই ৰাজ্যকেইখনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে কেন্দ্ৰত চৰকাৰ গঠন কৰা কাৰণ তাত তেওঁলোকৰ সেই ৰাজ্যকেইখন ডাঙৰ ৰাজ্য আৰু তেওঁলোকৰ পৰা সাংসদৰ সংখ্যা বহুত
সাংসদ বহু নির্বাচিত হয়, একদরে মহারাষ্ট্র বহু সংখ্যক সাংসদ নির্বাচিত হয়। গতি মধ্যপ্রদেশ, রাজস্থান, একদরে রাজস্থানও এখন গুরুত্বপূর্ণ রাজ্য। রাজস্থানতো এবার তেন ধরনের একটা পরিবেশ সৃষ্টি হয়েছে। কংগ্রেসে রাজস্থান রাখব পারিবনে নোৱাৰে, যে বিজেপির হাতলে রাজস্থান যাব নেকি, এনেকা ধরনের চর্চা ব্যাপক হারত হয়েছে। কারণ তাদের বহুত লবিকেন্দ্রিক রাজনীতি রাজস্থানত হল, অশোক গেহলটে হোক বা শচীন পাইলটের মাজত বহু ধরনের তর্ক বিতর্ক, বহু মতদ্বন্দ্ব হল। যদিও পরবর্তী পর্যায়ে তাদের কিছু কংগ্রেসের বিসম্বাদ হাম কাটিলে, তথাপিও কিন্তু রাজস্থানত এবার কংগ্রেস কিছু সংকটত আছে, একদরে মধ্যপ্রদেশত বিজেপি কিছু সংকটত আছে বলে তথ্য আহিছে, তেন ধরনের সমীক্ষা প্রকাশ পাইছে। কিন্তু এই মুহূর্তত রাজস্থান বা মধ্যপ্রদেশক লৈ কিন্তু সকলো তার চকু আছে, রাজস্থান আর মধ্যপ্রদেশক প্রতি সকলের চকু আছে। কারণ দুইখন রাজ্যর নির্বাচনী ফলাফলে একটা ঢৌ সৃষ্টি করব, সেই ঢৌয়ের প্রভাব 2024 সনের নির্বাচনত পড়ব। গতি এই পাঁচখন রাজ্যর নির্বাচনক সেমিফাইনাল বলে অভিহিত করেছে। আর দেখা গেছে যে আজি দ্বিতীয় তথা অন্তিম পর্যায়ে ভোটগ্রহণ অনুষ্ঠিত হয়েছে ছত্তিশগড়ত। ছত্তিশগড়ত কংগ্রেসের সরকার আছে, এইবার কংগ্রেসে সরকার গঠন করবে পারিবনে নোৱাৰে, তাত বিজেপিয়ে কেনেকুৱা ফলাফল প্রদর্শন করে সেয়াও তিনি ডিসেম্বর ওলাব। কিন্তু দেখা গৈছে যে ছত্তিশগড়ের নির্বাচনী ফলাফলেও কিন্তু 2024 সনের নির্বাচনত প্রভাব পেলাব। কারণ তাতো কংগ্রেস আর বিজেপির মাজতেই যুঁজ হয়েছে, আর দুইটা পক্ষই তাত শক্তিশালী পজিশনত আছে। গতি যদি ছত্তিশগড়ত কংগ্রেসে ভাল ফলাফল দেখায়, রাজস্থানতো যদি কংগ্রেসে ভাল ফলাফল দেখায় বা মধ্যপ্রদেশতো ভাল ফলাফল দেখায়, তেনেহলে তার প্রভাব 2024 সনের নির্বাচনত পড়ব। একদরে তিনিখন রাজ্যত, গুরুত্বপূর্ণ তিনিখন রাজ্যত, মই মিজোরাম আর তেলেঙ্গানার কথা কব খোঁজা নাই, তাত কারণ রাষ্ট্রীয় দলের তাত খুব প্রভাব কম, তাত আঞ্চলিক দলের বেশি প্রভাবশালী। গতি ছত্তিশগড়, রাজস্থান আর মধ্যপ্রদেশত যদি বিজেপির উত্থান হয়, তেনেহলে 2024 সনের নির্বাচনতো বিজেপির সেই উত্থান হব বলে বহুতে আশা করব, বা তেনেকটা ঢৌ সমগ্র দেশলে যাব। একদরে কংগ্রেসে ভাল ফলাফল করলে তার ঢৌ সমগ্র দেশলে যাব আর 2024 সনের নির্বাচনত প্রভাব পড়ব। গতি এই তিনিখন রাজ্য দখল নিজের হাতত রাখবলে কংগ্রেসে ব্যাপক প্রচেষ্টা চলাইছে, একদরে বিজেপিও প্রচেষ্টা চলাইছে, আর প্রধানমন্ত্রী নরেন্দ্র মোদীও বহু জনসভাত অংশগ্রহণ করেছে মধ্যপ্রদেশ আর রাজস্থানের নির্বাচনী প্রচারত। গতি দেখা গৈছে যে এই পাঁচখন রাজ্যর নির্বাচনের ফলাফলে দেশের রাজনীতির গতি প্রকৃতি নির্ভর করব, রাষ্ট্রীয় রাজনীতির গতি প্রকৃতি নির্ভর করব। 2024 সনত NDA সরকার গঠন করবনে ইন্ডিয়া ব্লকে সরকার গঠন করব, এনেকা ধরনের সমীকরণও এই পাঁচখন রাজ্যর ফলাফলের উপর নির্ভর করেছে। গতি দেখা গৈছে যে আর মাত্র 15 দিনের পিছত আমি নির্বাচনী ফলাফল লাভ করি। সেই নির্বাচনী ফলাফলের পূর্বে এক্সিট পোল ওলাব, এক্সিট পোলতো আমি কিছু আভাস পাম যে সরকার কোনে গঠন করব, 2024 সনের নির্বাচনত কি প্রভাব পড়ব। আর এই সকল তথ্য, এই সকল ধরনের নির্বাচনী খবর আমি প্রত্যেকটা মুহূর্তে আমি News18 দর্শকক দি থাকিম, আর তারবাবে আমি আপনাদের News18 চাই থাকিব। আর মধ্যপ্রদেশ কে ধরি এই পাঁচখন রাজ্যের নির্বাচনী সকল সবিশেষ তথ্য আমি পরবর্তী পর্যায়ত আপনাদের তথ্য সহকারে দিবলে চেষ্টা করি। ধন্যবাদ।